বলিৰ পথা হল নেকি অশোক শৰ্মা? দুই ম’হৰ যুঁজত বিৰিণাৰ দশা হল নেকি অশোক শৰ্মাৰ? মন্ত্ৰিত্বৰ টুপগিলিত দললৈ কান্ধাৰ নাই সভাপতিৰ। বিজেপিত এতিয়া সকলোফালে নিৰাশা আৰু নৈৰাজ্যবাদে আগুৰি ধৰিছে। ইমান দিনে কংগ্ৰেছক হাঁহি আছিল বিজেপিয়ে। কংগ্ৰেছৰ ৰাজীৱ ভৱনত তলা লাগিব, সভাপতিও বিজেপিলৈ আহিব, কংগ্ৰেছ দল খালী হৈ যাব আদি নানান তীৰ্যক মন্তব্যৰে কঠোৰ সমালোচনা কৰিছিল দলটোক। কিন্তু কংগ্ৰেছক হাঁহি এতিয়া বিজেপিৰে আজি সেই দশা হৈছে। জোৰাটাপুলি মাৰি ভাগৰি পৰিছে বিজেপি। দলটোৰ প্ৰতি যেন অনিহা দলৰ সভাপতিৰ। অৱশ্যে মুখ্যমন্ত্ৰী দলৰ ঊৰ্ধত যদিও অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজকে দলৰ ঊৰ্ধত নাৰাখে। দলৰ সভাপতি ভৱেশ কলিতাৰ বাবে এতিয়া দলৰ সতীৰ্থ গুৰুত্বহীন। সেয়ে যেন কোনগৰাকী নেতা কলৈ যায় তালৈ গুৰুত্ব নাই তেওঁৰ। সৌ সিদিনা দলৰ জ্যেষ্ঠ নেতা অশোক শৰ্মাই দল এৰা বিষয়টোতো তেওঁ গা এৰা মন্তব্য দি কৈছিল যে বিগত ছটা মাহ ধৰি তেওঁ দলীয় কাম কাজৰ পৰা আঁতৰি আছে। বিগত 28টা বছৰ বিজেপিৰ উৎকৰ্ষ সাধনৰ বাবে কাম কৰা তথা আৰ এছ এছৰো এগৰাকী সক্ৰিয় কাৰ্যকৰ্তা অশোক শৰ্মাই বিজেপি ত্যাগ কৰা বিষয়টো ইমান সহজভাৱে সভাপতি ভৱেশ কলিতাই ল'লে কিয়? সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয় হ'ল অশোক শৰ্মা আৰু সভাপতি ভৱেশ কলিতা দুয়ো সমসাময়িক আৰু দুয়োৰে ঘৰৰ মাজত দূৰত্ব প্ৰায় 10-12 কিলোমিটাৰমানহে। নামনি অসমত বিজেপি দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰাত যথেষ্ট গুৰুত্ব আছিল শৰ্মাৰ। তদুপৰি নলবাৰীত আৰ এছ এছ তথা বিজেপিক শক্তিশালী ৰূপত গঢ়ি তোলাৰ ক্ষেত্ৰত অশোক শৰ্মাৰ ভূমিকা সকলোৱে স্বীকাৰ কৰিব। 90ৰ দশকত একেবাৰে অস্তিত্বহীন দল এটাক শক্তিশালী কৰাৰ ক্ষেত্ৰত অশোক শৰ্মাৰ ভূমিকা প্ৰতিগৰাকী বিজেপি কৰ্মকৰ্তাই মানিবই লাগিব। কিন্তু সেইগৰাকী বিজেপি নেতাকেই তেওঁৰ অসন্তুষ্টিৰ কাৰণ এবাৰো সোধাৰ প্ৰয়োজনীয়তা অনুভৱ নকৰিলে সভাপতি কলিতাই। একাংশ ৰাজনৈতিক বিশ্লেষকৰ মতে অশোক শৰ্মা আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ। শেহতীয়া লোকসভা নিৰ্বাচনৰ পূৰ্বে সৰ্বানন্দ সোণোৱালে অশোক শৰ্মাক সাক্ষাৎ কৰি লোকসভাৰ বাবে ভালকৈ কাম কৰি যোৱাৰ পৰামৰ্শ দিছিল। এক প্ৰকাৰ তেওঁ লোকসভাত শৰ্মাৰ প্ৰাৰ্থিত্ব নিশ্চিত বুলিয়েই কথা দিছিল। কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত নলবাৰী বিধানসভা সমষ্টিটো বৰপেটা লোকসভাৰ অন্তৰ্ভুক্ত হ'ল। তদুপৰি বিজেপিয়ে বৰপেটাৰ আসনখন এৰি দিলে অকপক। একাংশ বিজেপি নেতাৰ মতে সেই আসনখন বিজেপিক এৰি দিয়াৰ আঁৰত আছে এক ষড়যন্ত্ৰ। সৰ্বানন্দ সোণোৱাল যিহেতু কেন্দ্ৰৰ সংসদীয় সমিতিৰ সদস্য, সেয়ে কেনেবাকৈ বিজেপি প্ৰাৰ্থীক আসনখন দিবলগীয়া হ'লে অশোক শৰ্মাৰ নাম সাংসদ প্ৰাৰ্থীৰ বাবে উত্থাপিত হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। সেয়ে আগতীয়াকৈ আসনখন অসম গণ পৰিষদক এৰি দি তাত বিজেপিৰ প্ৰাৰ্থীৰ নাম বিবেচনালৈ অনাৰ সুবিধাটোৱে নাৰাখিলে বিজেপিয়ে। মুখ্যমন্ত্ৰীয়ে সদায়ে তেওঁৰ ঘনিষ্ঠসকলক দল তথা চৰকাৰত সংস্থাপনত গুৰুত্ব দি আহিছে। সেয়ে বিগত নিৰ্বাচনত ঘনিষ্ঠ জয়ন্ত মল্ল বৰুৱাক প্ৰাৰ্থিত্ব দি অশোক শৰ্মাৰ পাখি কাটিলে মুখ্যমন্ত্ৰীয়ে। তাত হাত উজান দিলে অশোক শৰ্মাৰ এসময়ৰ ঘনিষ্ঠ সভাপতি ভৱেশ কলিতাই। কিন্তু জয়ন্ত মল্ল বৰুৱাৰ প্ৰতি দলটোত যে যথেষ্ট খুব আছে সেই কথা হাড়ে সিমজে উপলব্ধি কৰিছে মুখ্যমন্ত্ৰীয়ে। কাৰণ উজনিৰ বিজেপি নেতাৰো আক্ৰমণৰ লক্ষ্য সদায় মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ দুগৰাকী মন্ত্ৰী। আনকি শেহতীয়াকৈ দলৰে বিধায়ক মৃণাল শইকীয়াই স্পষ্টকৈ মুখ্যমন্ত্ৰীক জয়ন্ত মল্ল বৰুৱাৰ মুখখন বন্ধ ৰাখিবলৈ নিৰ্দেশ দিবলৈ আহ্বান জনাইছিল। সেয়ে অশোক শৰ্মাৰ দৰে নিষ্ঠাবান নেতাক দলৰ পৰা একেবাৰে আঁতৰাই ঘনিষ্ঠ জয়ন্ত মল্ল বৰুৱাক নলবাৰী আসনখনত নিগাজিকৈ বহোৱাৰ পক্ষত আছিল মুখ্যমন্ত্ৰী শৰ্মা। গতিকে বাস্তৱত সেই ফল লাভ কৰাত উৎফুল্লিত হৈ পৰিছে বিজেপিৰ শৰ্মাপন্থী শিবিৰ। ইফালে অশোক শৰ্মাক নলবাৰী বিজেপিৰ পৰা বিদায় দি যেন স্বস্তিহে লাভ কৰিছে সভাপতি ভৱেশ কলিতাই। ইয়াৰ কাৰণ হ'ল ভৱেশ কলিতাৰ মুখ্যমন্ত্ৰী শৰ্মাৰ কেবিনেটত সোমোৱাৰ মন। মুখ্যমন্ত্ৰী শৰ্মাৰ কেবিনেটৰ শীঘ্ৰেই সম্প্ৰসাৰণ হ'ব। সেয়ে মুখ্যমন্ত্ৰী শিবিৰক অসন্তুষ্ট কৰি মন্ত্ৰিত্বৰ তালিকাত নিজৰ নামটো সোমোৱাৰ সুযোগটো হেৰুৱাব খোজা নাই সভাপতি ভৱেশ কলিতাই। সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱালে তেওঁৰ এগৰাকী ঘনিষ্ঠ নেতা অশোক শৰ্মাই দল ত্যাগ কৰা বিষয়টোক একেবাৰে আওকাণ কৰিছে। উজনি অসমৰ তিনিগৰাকী জ্যেষ্ঠ নেতাই বিজেপি এৰাৰ পাছত অশোক শৰ্মাই শুকুৰবাৰে ত্যাগ কৰিলে বিজেপি। কিন্তু ইমানৰ পাছতো জ্যেষ্ঠ নেতাৰ বিজেপি ত্যাগ সন্দৰ্ভত টু শব্দ এটাও উচ্চাৰণ কৰা নাই সৰ্বানন্দ সোণোৱালে। সোণোৱালৰ ভূমিকাক সামাজিক মাধ্যমৰ এক পোষ্টৰ জৰিয়তে সমালোচনা কৰিছে বিজেপিৰ কাৰ্যনিৰ্বাহক সদস্য মনোজ মহন্তই। মনোজ মহন্তৰ মতে সৰ্বানন্দ সোণোৱাল এগৰাকী স্বাৰ্থপৰ আৰু ক্ষমতাবিপাসু ব্যক্তি। মহন্তৰ মতে মুখ্যমন্ত্ৰী হ'ব বুলিয়েই মাজুলীৰ পৰা তেওঁক বিধায়ক পাতিছিল মাজুলীবাসীয়ে। কিন্তু তেওঁ অসমবাসীৰ আৱেগক জলাঞ্জলি দি কেৱল কেবিনেট মন্ত্ৰী হোৱাৰ আশাত দিল্লীলৈ লৰ মৰা বুলিও উল্লেখ কৰিছে পোষ্টত। মুঠতে হাতে সোতৰে মিলি এটা কথাই ক'ব পাৰি যে সৰ্বানন্দ পন্থী আৰু হিমন্ত পন্থীৰ যুঁজত ৰণক্ষেত্ৰ এৰিবলগীয়া হ'ল অশোক শৰ্মাই। অশোক শৰ্মাক দলত একাষৰীয়া কৰাত সাৰ পানী যোগালে সভাপতি ভৱেশ কলিতাৰ মন্ত্ৰিত্ব লোভৰ বিষয়টোৱে।